ขั้นเดียวได้อาจจะใช้จะบันหัวสิลูกเดี๋ยวจินตากูตาเลยสิบาบลีบาถ้าบ้านหนักเลยบาบลีบาเยสบาบลีบาฮาเวสบุตรเต็มข้างหูมาเลยสิโย่โซเวโซเวผัดบันหัวได้ให้มองกันไปสิจ๊ะเอ็ดจอนิวนะเฮ้ยโอ้หายไปดิเบลปุตโตเลียเบลออกไปก็เลยผัดบันหัวเส้นสาวสุดสาวลูกแต่แกดูดิมเนี่ยอะลูกแต่แกก็ดูดิมเนี่ยนายนูรานูเรสทำอะไรดีบ้างโซเวโซเวบันหัวให้ไปสิมอร์เซนบาซิโลนิเจ็ตপুতলি বজাৰ কৰি আহিলো হাক পাচলি অলপমান লৈ আহিছো হাক পাচলি আনি চাম কি কৰো ধুপলা থৈ দিয়া ভালক বুলি বজাৰ কৰি আনি দিলো দমটো চুৱাটাই দম নিদি কি কৰিম অকলে অকলে ঘৰখনত কাম কৰি কৰি নোৱাৰিছো আমাৰ কিমান কৰিম হে বজাৰ কৰি আনি চাওঁ বেছিনাত ধুই মেলি ভৰাই থৈ দিয়া মইলো জমনি জকসবু শেয়ার কই থাকে গনে এ মিম সুলিয়া মানে বুক কম নহয় আকো কি যে চলি থাকে না এটা মুরত আমাছে ভালো হাই বলে কে পাইছো আমি আকো আয়ো বাবলি আয়ো তুমি যে সিনিয়ে পয় না এটা সাদা মেখলা ফেখলা নি পিনবা নাকি কি পিনি আছে এখন বাই হে পেলা কি মানে টংকে সরি খুরি কি বুঝাবো বিচাৰিছে মই জিন্স আৰু টপ পিন্ধিলে কি বেলেগ কিবা হৈ যাম নেকি মইতো বাবলি বাবলি হৈ আছো ন হলেও আৰু পাই ভালে দেখি নহয় বাই হলে মানে চাদা মেখেলা যে ইমান ভাল লাগে এইবোৰ জিন্স টিন্স পিন্ধিলে ভাল নালাগে দেই মিছা ক'লে কি গাল হ'ব তেনেকুৱা কথা নক'ব দেই টংকে চৰি খুৰি আপুনি যে একদম শাৰী শাৰী দাঙি লোকৰ ঘৰৰ এই লাও কোমোৰা চুকৈ ফুৰে তেতিয়া কি লাজ নালাগে মই জিন্স টপ পিন্ধিলত আপোনাৰ বৰ লাজ লাগিলে হ'বা হ'বা বাবলি আজিকালি যে মই সেইবোৰ নকৰোঁ আৰু লকডাউন কারণে উলাই যাব পড়া নাই যে সে কারণে দুঘৰ তিনিঘৰমান পাৰ হ'লে পাইগে এওঁ যেনিবা ইনেই নাহে মানুহৰ ঘৰলৈ কিবা দৰকাৰ হ'লে খুজিবলৈ আহে চেনি চাহপাত দাইল আলু যি হওক আৰু নাইকিয়া হ'লে বিচাৰিবলৈ আহে আপুনিয়ে ময়ে তেনেহ'লে ময়ো কিবা কিবি নাইকিয়া হ'লে মিনতি এডোখৰ পাই যাম দিয়া বাতি এটালৈ চেনি হওক চাহপাত হওক আলু হওক যি লাগে আৰু মই আকৌ ঘূৰাই দিম আকৌ দেই পিছত কিন্তু আমাৰ টংকেশ্বৰী খুৰীয়ে নহয় বস্তু বিচাৰিবলৈ আহোঁতে খালী হাতেৰে আহে আৰু যিটো বস্তু নিব নহয় বস্তুটোতো নিব নিবই যিটো যতনত নিব সেইটো ঘূৰাই নিদিয়ে সেইটো নিজৰ বুলি ভাবি থৈ দিয়ে নহয় জানো টংকেশ্বৰী খুৰী জানো পাই বাতি ঘূৰাই দিয়া মোৰ কিন্তু মনত নাই আপোনালোকে কথা পাতকচোন মোৰ কিবা কাম এটা কৰিবলৈ আছে মোক খে মোক খে উত্তৰ দিয়ে অ' লাজহে পাওঁ কৈ পেলাই
একদম জুই দিলে নুপুর তাছে না মুখ লাপাত কাছে আপুনিনো কি হয় কিটো আমাৰ ওচৰ চুবুৰীয়াৰ লগতে তাই মুখে মুখে কয় আৰু চবে জানে আৰু বোলে বাপীৰ লগত কথা নপতাই ভাল মই মুঠতে কৈছো নহয় তাৰ লগত কিমান দিন কথা কথা পাতি হৈছে মই সেইখন মানে মানে থাকো আৰু তাৰ লগত লাগি আৰু নিজৰ ওপৰত মাতিলেহে হ'ব এনেকুৱা নেকি তাই মানে কাৰো লগত মিলি বনোৱাই আমাৰ এই গোবৰধনডালে কি দেখি জানো পচন্দ কৰিলে ইমান গালি পায় অ' ল'ৰাটোক মোৰ খুজি আনিব লাগিব যাওঁতে।